ভাগ্যৰ দিন বুলি আমি ক'ব লাগিব বৃহত্তৰ চামগুৰি অঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাইজসকল আহি ইয়াতে উপস্থিত হৈছে আপোনালোকৰ সকলোৰে ডিষ্ট্ৰিক স্তৰ হৈছে পুৰণিকলীয়া আজি শতবৰ্ষ গৰকি যোৱা চাৰ্কুল অফিচ শতবৰ্ষ গৰকি যোৱা চামগুৰি থানা যিখিনি চামগুৰি স্বাভিমান য'ত জড়িত হৈ আছে আজি সেই অনুষ্ঠানবিলাক চামগুৰিৰ পৰা যেতিয়া লাহে লাহে অন্য ঠাইলৈ লৈ যাবলৈ বিচাৰিছে এতিয়া বৃহত্তৰ চামগুৰি অঞ্চলে এই দীৰ্ঘদিনীয়া যিবিলাক অনুষ্ঠান যিবিলাক অনুষ্ঠানৰ লগত চামগুৰি ৰাইজ দীৰ্ঘদিন জৰি জড়িত হৈ আছে সেই ৰাইজে কেনেকৈ সহ্য কৰিব যেতিয়া আমি গম পাই গ'লোঁ যে চামগুৰি ৰাজচক্ৰ ইতিমধ্যে চামগুৰিৰ পৰা স্থানান্তৰিত হ'ব চৰকাৰে চেষ্টা কৰিছে চামগুৰিৰ এই ৰাজচক্ৰ সুদূৰ কামপুৰলৈ লৈ গুচি যাব আমি চাব লাগিব আমি চামগুৰিৰ পৰা এজন মানুহ নগাঁৱত গৈ চামগুৰিৰ পৰা এজন মানুহ নগাঁৱত গৈ তাৎক্ষণিকভাৱে কাম এটা কৰিব পাৰে কিন্তু সদৰৰ লগত যদি জড়িত হৈ থাকিলেহেঁতেন তথাপিও আমি কিছু ভাবিলোঁহেতেন সুদূৰ কামপুৰ কামপুৰলৈ যোৱা আৰু চামগুৰিৰ পৰা এজন মানুহ গুৱাহাটীলৈ যোৱা একে কথা তে ইমান দূৰলৈ যেতিয়া এই চাৰ্কুল অফিচটো লৈ গুচি যাব এই চামগুৰি বৃহত্তৰ চামগুৰি অঞ্চলৰ চামগুৰি সমষ্টিৰ অন্তৰ্ভুক্ত হৈ থকা বিভিন্ন ধৰণৰ গাঁৱৰ ৰাইজসকলে মাটি বাৰী সংক্ৰান্তীয় বা বিভিন্ন ধৰণৰ চৰকাৰী কাম কাজৰ বাবে কেনেকৈ ইয়াৰ পৰা কামপুৰলৈ যাব এইটো সঁচাকৈ চিন্তাৰ বিষয় হৈছে এতিয়া আমি চামগুৰিসমূহ ৰাইজ সঁচাকৈ অতিষ্ঠ হৈছোঁ সঁচাকৈ দূষিত হৈছোঁ আৰু ইয়াৰ পৰাই আমি অসম চৰকাৰক জনাব বিচাৰিছোঁ যে চৰকাৰে পুনৰ বিবেচনা কৰিব আমাৰ এই শতবৰ্ষ গৰুকি যোৱা এই চামগুৰি চাৰ্কুল চামগুৰি থানা চামগুৰি পোষ্ট অফিচ চামগুৰি বেংক এইবিলাক বস্তু য'তে আছে যথা স্থানতে থাকিবৰ বাবে যাতে ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে আমি চামগুৰি অঞ্চলৰ পৰা চামগুৰীৰ পৰাই আমি অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ কিয় নোৱাৰে সেইটো নিশ্চয় কৰিব পাৰে আৰু বিশেষকৈ চৰ অসম চৰকাৰে এইটো বিশেষকৈ গণিপানী চোৱাটো উচিত ঊনৈছশ এক চনতে যিটো প্ৰতিষ্ঠিত যিখন চামগুৰি থানা এই চামগুৰি থানাৰ ইতিহাস আছে চামগুৰিৰ লগত চামগুৰি ৰাইজৰ চামগ্ৰী থানাখনৰ লগত চামগুৰি ৰাইজৰ স্বাভিমান জড়িত হৈ আছে গতিকে চামগুৰিৰ পৰাই এই অনুষ্ঠানটো আজি এশতৰ্ষ গৰাকী যোৱা এই থানাখন কি যুক্তিত ইয়াৰ পৰা চৰকাৰে নিবলৈ বিচাৰিছে কাৰণ যিহেতু যদি চামগুৰিত মাটি নাথাকিলেহেঁতেন বৰ্তমান থানাখন য'ত প্ৰতিষ্ঠিত হৈ আছে তাত যদি জেগাৰ অভাৱ হ'লেহেঁতেন ঘৰ দুৱাৰ বনাবলৈ সা সুবিধা নাথাকিলেহেঁতেন তেতিয়া বেলেগ কথা কিন্তু সকলো সা সুবিধা থকাৰ স্বত্বত চৰকাৰৰ এনেধৰণৰ যি কাৰ্য কৰিছে তাৰ বাবে আমি চৰকাৰক চৰকাৰৰ কাম কাজত আমি সঁচাকৈ দুখিত হৈছোঁ আমি সমূহ সামগ্ৰী বাসী ৰাইজে পুনৰ চৰকাৰলৈ আবেদন জনাইছোঁ যে আমাৰ যিখিনি অনুষ্ঠান চামগ্ৰীত আছে সেই অনুষ্ঠানখিনি যাতে সামগ্ৰীতে থাকি যায় তাৰ সু ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিব বুলি আমি আশা ৰাখি পুনৰ চামগুৰি সমূ চামগ্ৰী ৰাইজৰ হৈ আমি এই স্থানৰ পৰাই চৰকাৰলৈ অনুৰোধ জনাইছোঁ নিশ্চয় উঠি যাব কাৰণ এটা কথা আছে চিকিউৰিটি নোপোৱা হ'ব নহয় এতিয়া যিটো ষ্টেট বেংক আছে সেইটো বেংকৰ লগতে সামগ্ৰী বৃহত্তৰ সামগ্ৰী অঞ্চলৰ মানুহবিলাকৰ টকা পইচা আদান প্ৰদান কৰা মানে এই বেংকটোৰ লগত জড়িত হৈ আছে আৰু বেংকটোৰ চিকিউৰিটিৰ প্ৰয়োজন আছে ওচৰত থানাখন থকাৰ কাৰণে বেংকটোৱে কাম কাজ মানে সুন্দৰকৈ ইয়াত পৰিচালনা কৰিব পাৰিছে কাইলৈ যেতিয়া ইয়াৰ পৰা থানাটো থানাখন উঠি গুচি যাব তেতিয়াহ'লে বেংকৰ চিকিউৰিটি ক'ৰ পৰা পাব আৰু বেংকটো তেতিয়া ইয়াত থকা থকাৰ ক্ষেত্ৰত যথেষ্টখিনি চিন্তাৰ কথা আহিব হয়তো বেংক কৰ্তৃপক্ষই ইয়াত এই বেংকটোত নাৰাখিব পাৰে গতিকে থানাখন যোৱা মানে চাৰ্কুল অফিচ যোৱা মানে এতিয়া লগতে বেংকো যাব অন্যান্য অনুষ্ঠানীয় পৰা উঠি গুচি যাব চামগুৰি অস্তিত্ব নাইকিয়া হৈ যাব নটিফিকেশ্যন এতিয়ালৈকে আমি চক্ৰ বিষয়া মহোদয়ক আমি এই বিষয়ত আমি নটিফিকেশ্যন কিবা আহিছে নেকি যে চামগুৰি ৰাজহ চক্ৰৰ কাৰ্যালয়টোৱে ইয়াৰ পৰা উঠাই নিয়াৰ কথা আমাৰ এটি জনৱ উঠি আছিলে বহুদিনৰ পৰাই এটি জনৰৱ আহি আছিলে যে চামগুৰিৰ ৰাজহ চক্ৰৰ কাৰ্যালয়টো চামগুৰিৰ পৰা উঠাই নি কামপুৰ অথবা কঠিয়াতলীলৈ স্থানান্তৰ কৰা হ'ব আৰু এই কথাটো শুনি থকাৰ লগে লগে আমাৰ বিশিষ্ট ব্যক্তিসকলক লৈ এখনি সভা আহ্বান কৰা হৈছিলে আৰু সেই সভাৰ আহ্বানৰ পিছতে আমি এটি সিদ্ধান্ত গ্ৰহণ কৰা হ'ল যে চাৰ্কুল অফিচাৰৰ মাধ্যমেদি আমি ডি চিৰ জৰিয়তে যাতে আমি এই কথাটো জ্ঞাত হ'ব পাৰোঁ আমি চাৰ্কুল অফিচাৰক স্মাৰক পত্ৰ প্ৰেৰণ কৰিলোঁ তেখেতৰ জৰিয়তে আমি মাননীয় আয়ুক্ত মহোদয়লৈ আমাৰ স্মাৰক পত্ৰ প্ৰেৰণ কৰিলোঁ কিন্তু এতিয়ালৈকে আমি চৰকাৰী পক্ষৰ পৰা কোনো ধৰণৰ নটিফিকেশ্যন অহা নাই বুলি কৈ আছে কিন্তু আমি জানিব পৰা মতে যিহেতু ডিলিমিটেশ্যনৰ ফলত আমি চামগুৰি সমষ্টি ব্ৰহ্মপুৰৰ অন্তৰ্ভুক্ত হৈ পৰিলোঁ ব্ৰহ্মপুৰৰ অন্তৰ্ভুক্ত হৈ পৰাৰ লগে লগে আমি জানিব পৰা মতে যি ৰাজহ চক্ৰ আমাৰ আছে আমি জানিব পৰা মতে যিটো চৰকাৰৰ মডেল চৰকাৰৰ মডেলটো এনেধৰণে প্ৰস্তুত কৰা হৈছে যে প্ৰত্যেকটো বিধানসভা সমষ্টিতে বিধানসভাৰ নামাকৰণেৰে আপোনাৰ কি হ'ব মানে ৰাজহক্ৰ কাৰ্যালয় স্থাপন কৰা হ'ব যদি প্ৰকৃততে সেই মডেল হয় তেতিয়াহ'লে নিশ্চয়কৈ চামগুৰিৰ ৰাজহক্ৰৰ কাৰ্যালয় চামগুৰিত থাকিব নোৱাৰে কাৰণ সেইকাৰণে আমি চামগুৰি সমষ্টি য'ত আপোনাৰ চামগুৰিৰ ৰাজহক্ৰটো বৰ্তমান আছে সেই ৰাজহক্ৰটো আজি চামগুৰিৰ হৈ থকা নাই তাৰমানে চামগুৰি সমষ্টিৰ অন্তৰ্ভুক্ত হৈ থকা নাই দ্বিতীয়তে আমাৰ ব্ৰহ্মপুৰৰ যিটো ৰাজহক্ৰ অতি কামপুৰত এটা ব্ৰহ্মপুৰৰ কাৰণে কামপুৰত এটি ৰাজহ চক্ৰ ইতিমধ্যে আছেই আৰু যদি সেই ৰাজহ চক্ৰটো কামপুৰৰ পৰা উঠাই নি ভাবোঁ যদি আমি আমি কামপুৰৰ পৰা উঠাই অনাৰ কথা কোৱা নাই যদি কামপুৰৰ পৰা উঠাই নি আমি ধৰি ল'লোঁ কামপুৰৰ পৰা উঠাই নি চামগুৰিত দিব সেইটো নিশ্চয়কৈ সম্ভৱ এইকাৰণেই নহয় কাৰণ চামুগুৰি ব্ৰহ্মপুৰ সমষ্টিৰ চেণ্ট্ৰেল পইণ্ট নহয় গতিকে আমি যিটো আমাৰ কথা যিটো জনৰাভ হৈছে সেই জনৰভৰত আমি বিশ্বাস কৰিবলৈ বাধ্য হৈছোঁ যে চৰকাৰে নিশ্চয়কৈ চামগুৰি ৰাজহক্ৰটো এই ব্ৰিটিছৰ দিনৰ ৰহচক্ৰটো আমাৰ মাজৰ পৰা আমাৰ বুকুৰ আমতো আমি সৰুৰ পৰা এই ৰাজহ চক্ৰ চাই ডাঙৰ হৈছোঁ এই ৰাজচক্ৰৰ মাধ্যমত আমি ডাঙৰ হৈছোঁ গতিকে চৰকাৰে এই চামগুৰি বাসীক প্ৰথমতে মাৰি ল'ব লাগিব চামগুৰিৰ থানাখন চামগুৰিৰ ৰাজচক্ৰ যদি আমি চৰকাৰক কোনো কাৰণত চৰকাৰৰ বিৰুদ্ধাচৰণ কৰিবলৈ যোৱা নাই ইয়াৰ মাধ্যমেদি আমি চৰকাৰক পোনপটীয়াকৈ ৰাইজলৈ আমি অনু চৰকাৰলৈ আমি অনুৰোধহে জনাইছোঁ যদি আপোনালোকে তেনেধৰণৰ হঠকাৰী সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হৈছে পুনৰাই আপোনালোকে বিবেচনা কৰক ৰাইজৰ সৈতে আলোচনা কৰি যাতে আমাৰ এই ষ্টাবৰ সম্পত্তি যি চাৰ্কুল অফিচটো আছে আমাৰ থানাখন আছে যাতে আমাৰ মাজত সদায় থাকে সেইটো চৰকাৰে আমাৰ বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আমি